ভৰি চুই ধুনিলৈ অৰিজিৎ সিঙৰ প্ৰণাম। কোটি কোটি দৰ্শকৰ মন মুহিলে বলিউডৰ কণ্ঠশিল্পীয়ে। ছ'চিয়েল মিডিয়াত ভাইৰেল এই বিশেষ ফটো। দুখন পৃথক ক্ষেত্ৰৰ দুই জীৱন্ত কিংবদন্তী। এজনে গীতেৰে শ্ৰোতা দৰ্শকক কৰে মোহাচ্ছন্ন, আনগৰাকীয়ে ক্ৰিকেটৰ খেলপথাৰত বেটেৰে কৰে ৰোমাঞ্চিত। দুয়োগৰাকীয়ে নিজ নিজ ক্ষেত্ৰত অতিকৈ জনপ্ৰিয়। শুক্ৰবাৰৰ পৰা আৰম্ভ হ'ল ষষ্ঠদশ সংস্কৰণৰ IPL। মেচ আৰম্ভ হোৱাৰ পূৰ্বে জনপ্ৰিয় বলিউডৰ কণ্ঠশিল্পীয়ে গীতৰ মায়াখনা জালেৰে মন্ত্ৰমুগ্ধ কৰিছিল দৰ্শকক। হিট ট্ৰেকত নৃত্য কৰিছিল জনপ্ৰিয় অভিনেত্ৰী ৰশ্মিকা মান্ধানা আৰু তামান্না ভাটিয়াই। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ট্ৰফি উন্মোচন কাৰ্যসূচীত যোগ দিছিল CSK-ৰ অধিনায়ক MS ধোনী আৰু গুজৰাট টাইটানছৰ অধিনায়ক হাৰ্দিক পাণ্ডিয়াই। ট্ৰফি মুকলি অনুষ্ঠানত ঘটিল এক মধুৰ ঘটনা, যি ঘটনা এতিয়া ক্ৰিকেট বিশ্বত হৈ পৰিছে খুবেই চৰ্চিত। ধোনীক ওচৰত পাই সন্মান জনাই ভৰি চুই সেৱা জনালে বলিউডৰ কণ্ঠশিল্পী অৰিজিৎ সিঙে। এয়া এজন কিংবদন্তীয়ে আনজনৰ প্ৰতি জনোৱা শ্ৰদ্ধা। এই ঘটনাৰ সাক্ষী হৈ ৰ'ল ষ্টেডিয়ামত উপস্থিত 100,000+ দৰ্শক। উদ্বোধনী অনুষ্ঠানৰ এই ফটোখনে কোটি কোটি অনুৰাগীৰ অন্তৰ জয় কৰাৰ লগতে অৰিজিৎ সিঙক উচ্চ প্ৰশংসা কৰিছে অনুৰাগীয়ে। গীতেৰে জনপ্ৰিয়তাৰ শিখৰত আৰোহণ কৰিলেও অৰিজিৎ সিঙৰ বাবে কেপ্টেইন কুল এজন নমস্য ব্যক্তি। এগৰাকী কেপ্টেইনৰ যোগেদি ভাৰতীয় ক্ৰিকেট দলে ক্ৰীড়া বিশ্বত দেশৰ মান বহু ওপৰলৈ লৈ গ'ল। ইফালে উদ্বোধনী মেচত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে 5 উইকেটত জয়ী হয় ডিফেণ্ডিং চেম্পিয়ন গুজৰাট টাইটানছ। প্ৰথমে বেটিং কৰি CSK দলে 7টা উইকেটৰ বিনিময়ত সংগ্ৰহ কৰে 178 ৰাণ। চেন্নাইৰ হৈ ঋতুৰাজ গাইকোৱাৰ্ডে খেলিলে দুৰ্দান্ত ইনিংছ। তেওঁ 50টা বলৰ মুখামুখি হৈ সংগ্ৰহ কৰে 92 ৰাণ। অধিনায়ক হিচাপে মাহীয়ে খেলিলে অপৰাজিত 14 ৰাণ। বহুদিনৰ বিৰতিৰ পাছত অনুৰাগীসকলে উপভোগ কৰিলে ধোনীৰ বেটৰ পৰা বৰষা বাউণ্ডেৰী আৰু অভাৰ বাউণ্ডেৰী। তেওঁ 7টা বলৰ মুখামুখি হৈ কোবালে 1টা 4 আৰু 1টা 6। অন্তিম পৰ্যায়ত খেলপথাৰত নামি পূৰ্বৰ দৰে ফিনিচাৰৰ ভূমিকা পালন কৰিলে অধিনায়ক ধোনীয়ে। 188 ৰাণৰ বিজয় লক্ষ্যলৈ ক্ৰিজত নামিল গুজৰাট টাইটানছ। গুজৰাটৰ হৈ যুৱ বেটাৰ শুভমন গিলে খেলিলে অৰ্ধশতকীয় ইনিংছ। আনহাতে ৰাহুল টেৱাটিয়াৰ অপৰাজিত 15 আৰু ৰশিদ খানৰ অপৰাজিত 10 ৰাণৰ সহায়ত দলটো 19.2 অভাৰতে বিজয় লক্ষ্যত উপনীত হ'ল। 7টা উইকেট হেৰুৱাই গুজৰাটে সংগ্ৰহ কৰিলে মুঠ 182 ৰাণ। ফলত 5 উইকেটত জয়ী হ'ল হাৰ্দিক বাহিনী। প্লেয়াৰ অৱ দ্য মেচৰ বঁটা লাভ কৰিলে গুজৰাট টাইটানছৰ অলৰাউণ্ডাৰ ৰশিদ খানে। তেওঁ অন্তিম পৰ্যায়ত খেলপথাৰত নামি 3টা বলৰ মুখামুখি হৈ অপৰাজিত 10 ৰাণৰ ইনিংছ খেলাৰ উপৰি দখল কৰিলে 2টা উইকেট। ইফালে শনিবাৰৰ দ্বিতীয় দিনা অনুষ্ঠিত হ'ব IPLৰ 2খনকৈ মেচ। আবেলি 3:30 বজাত পঞ্জাব কিংছ যুঁজিব কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে। আনহাতে আনখনত সন্ধিয়া 7:30 বজাত লক্ষ্ণৌ ছুপাৰ জায়েন্টছ মুখামুখি হ'ব দিল্লী কেপিটেলছৰ বিৰুদ্ধে। এতিয়া IPL জ্বৰত আক্ৰান্ত সমগ্ৰ ভাৰত। তাৰকা ক্ৰিকেটাৰৰ বেট বলৰ যাদু চাবলৈ ৰৈ আছে সমগ্ৰ বিশ্বৰ ক্ৰিকেট অনুৰাগী। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।